এইফালে গৈ কেনে ইয়াতে এটা বেডরুম পাব। এইফালে আপোনাৰ নেক্সট আপোনাৰ এইফালে গ'লে আৰু আপোনাৰ এইটো আপোনাৰ ৱাশ্বৰুম। 2 BHK হয়, গ্ৰাউণ্ড ফ্ল'ৰত আছে। গোটেই ডিটেইলছ আপোনালোকক মই জনাই আছোঁ, ভিডিঅ'টো শেষলৈ চাই থাকক। হেল্ল' ফ্ৰেণ্ডছ, মোৰ নাম আতিকুল ইছলাম আৰু আপোনালোকে সকলোৱে চাইছে আমাৰ ইউটিউব চেনেল স্মাৰ্ট চাৰ্ভিচ। আজি আপোনালোকক দেখাব গৈছোঁ 2 BHK, এটা খুব ধুনীয়া ঘৰ। এইটো একচুৱেলি এপাৰ্টমেণ্ট বুলিও ক'ব পাৰে, ঘৰ এপাৰ্টমেণ্ট বা ধৰক ফ্লেট বুলিও ক'ব পাৰে। পাৰ্কিং আছে, এইটো গ্ৰাউণ্ড ফ্ল'ৰত হয়, খুব ধুনীয়া ঘৰ। ৰিচেণ্টলি খালী হৈছে, 1 তাৰিখৰ পৰা আপোনালোকে 2024ৰ জানুৱাৰীৰ পৰা আপোনালোকে ঘৰটো লৈ ল'ব পাৰিব, বা 2025তো লৈ ল'ব পাৰিব যদি বিচাৰে। 25 ডিচেম্বৰতো আপোনালোকে ঘৰটো লৈ ল'ব পাৰে। ৰিচেণ্টলি খালী হৈছে, আজিয়ে মই তাত ভিডিঅ' শ্বুট কৰিছোঁ আৰু এই মুহূৰ্তত এই ভিডিঅ'টো আপোনালোকক আপলোড কৰি দি আছোঁ। ইয়াৰে ৰেণ্টটো ৰাখিছে 12,000, খুব ধুনীয়া ঘৰ। প্ৰথমতে ভিডিঅ'টো চাই লওক, শেষত আৰু ডিটেইলছ এই ঘৰটোৰ বিষয়ে আপোনালোকক জনাই আছোঁ। এইটো গ্ৰাউণ্ড ফ্ল'ৰত 2 BHK। গৈ কেনে আপোনাক সৰু এখন বেলকনি পাব ইয়াতে। এইটো গ্ৰিল চিৰিল আছে, ছেফটি পূৰা 2টা গ্ৰিল আছে। এইটো গৈ কেনে এটা সৰু এটা হল ৰুম পাব, একদম সৰু এটা হল ৰুম। আৰু এইফালে গৈ কেনে ইয়াতে এটা বেডৰুম পাব। লাইটটো জ্বলাই দিম। এইটো এটা বেডৰুম, ফ্ল'ৰিংটো টাইলছ লগোৱা। আৰু এইফালে আপোনাৰ বন্ধ আছে, এইটো বেলেগ পাৰ্ট হয়। এইটো এটা ৰুম। নেক্সট আপোনাৰ এইফালে গ'লে এইটো এটা ৰুম হয়, এইটো এটা ৰুম। এইটো এটা ৰুম পালে। আৰু আপোনাৰ ইয়াতে চিধা গ'লে এইটো আপোনাৰ ৱাশ্বৰুম। এইটো বেচিন দিয়া আছে, পানীটো খাল ভিতৰত। এইটো ইয়াতে কিটচেনটো আছে, এইটো কিটচেন চাই লওক। এইটো আপোনাৰ 2 BHK হয়, গ্ৰাউণ্ড ফ্ল'ৰত আছে। আৰু ইয়াৰে ৰেণ্ট কিমান হয়, কোনটো এৰিয়াত আছে, গোটেই ডিটেইলছ আপোনালোকক মই জনাই আছোঁ, ভিডিঅ'টো শেষলৈ চাই থাকক। ঘৰ বিচাৰি আছে নেকি, বা আপোনালোকৰ বাৰু গুৱাহাটীত ঘৰ আছে বা ফ্লেট আছে যিবোৰ ভাড়াত দিব বিচাৰিছে, বা আপোনালোকৰ গুৱাহাটী চিটিত, যদি আপোনালোকৰ গুৱাহাটী চিটিত প্ৰপাৰ্টি আছে যিবিলাক কণ্ডিশ্যনত দিব বিচাৰে, তো আমাৰ লগত যোগাযোগ কৰিব পাৰে। কমেণ্ট বক্সত গৈ কমেণ্ট কৰক, মই তাৰে ৰিপ্লাই কৰিম। আৰু আপোনালোকে যদি মোৰ নম্বৰ বিচাৰে তেনেহ'লে ডিছক্ৰিপশ্যনত যাওক, তাতে এটা লিংক আছে, লিংকৰ পৰা আমাৰ মোবাইল নম্বৰটো লৈ লওক। হোৱাটছআপ কৰিব পাৰে, কল কৰিব পাৰে, টেক্সট মেছেজো কৰিব পাৰে। এতিয়া আহোঁ ঘৰটো, ফ্লেটটোৰ ডিটেইলছ। এই ফ্লেটটো আচলতে আছে হাতীগাঁৱত, হাতীগাঁও হাইস্কুলৰ কাষত। ইয়াৰে ৰেণ্টটো 12,000 হয়, গ্ৰাউণ্ড ফ্ল'ৰত 2টা বেডৰুম, 1টা হল, 2টা টয়লেট, আৰু ফ্ৰণ্ট চাইডে এখন বেলকনিও আছে ধুনীয়া। 4-wheeler পাৰ্কিং হ'ব, 2-wheeler পাৰ্কিং পাই যাব আপোনালোকে ধুনীয়াকৈ। আৰু এই ঘৰটোৰ ৰেণ্টটো আকৌ এবাৰ কৈছোঁ 12,000, খুব ধুনীয়া ঘৰ। আৰু এই ঘৰটো ৰেণ্টত ল'ব বিচাৰে, আজি আমাৰ লগত যোগাযোগ কৰিব পাৰে, ডিছক্ৰিপশ্যনত যাওক, তাৰ পৰা মোৰ কণ্টেক্ট নম্বৰ পাই যাব। ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ইয়াতে শেষ কৰোঁ। আৰু চেনেলটো প্ৰথম লাগে, চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে বেল আইকন বাটনটো ক্লিক কৰি দিব, আৰু ভিডিঅ'টোত লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নপাৰিব। অনতিপলমে মই আপোনালোকক লগ পাইছোঁ নেক্সট এটা ভিডিঅ'ত। আজিলৈকে আহোঁ, অ'কে, বাই বাই, শাবাখৰ এণ্ড খুদা হাফিজ।